নমস্কাৰ বন্ধুসকল, জব নিউজ অসম ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, DME অৰ্থাৎ ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যনৰ ফালৰ পৰা গ্ৰেড 4ৰ যি পদসমূহ ওলাইছিল সেই পদসমূহত আবেদন আৰম্ভ হৈছে। বন্ধুসকল, টোটেল পদ আছিল 188টা পদ আছিল। বন্ধুসকল, আপোনালোকে নিজৰ মোবাইলৰ যোগেদি অতি সহজে আবেদন কৰিব পাৰিব। ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ আলোচনা কৰা হৈছে। বন্ধুসকল, ভিডিঅ'টো অলপ ডাঙৰ হ'ব পাৰে, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু বন্ধুসকল, ইয়াৰ লগতে যি DMEৰ ফালৰ পৰা টেকনিকেল আৰু নন টেকনিকেল পদসমূহ ওলাইছিল, অৰ্থাৎ নন টেকনিকেল আছিল 79টা আৰু 333টা পদ আছিল টেকনিকেলৰ। সেই পদসমূহৰ আপোনালোকে কেনেদৰে আবেদন কৰিব পাৰিব, সেইটো মোবাইলৰ যোগেদি অতি সহজে আবেদন কৰিব পাৰিব। সেইবিলাকৰ লিংকটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া আছে, লগতে এডভাৰটাইজমেণ্টসমূহত দিয়া আছে। সবিশেষ তথ্য আপোনালোকে সেই তাৰে পৰা চাই ল'ব পাৰিব। আগতে এই ভিডিঅ'টো আপোনালোকে চাই লওক, ইয়াতে স্কিপ নকৰিব বন্ধুসকল। তেনেহ'লে আহক এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ছাবস্ক্ৰাইব কৰক জব নিউজ অসম ইউটিউব চেনেলটো আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে আগন্তুক নতুন নতুন জব নটিফিকেশ্যন বা জব ৰিলেটেড যিকোনো আপডেট আপোনালোকে লাভ কৰিব পাৰে সৰ্বপ্ৰথমে। বন্ধুসকল, এপ্লাই কৰাৰ লিংকটো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত আৰু লগতে কমেণ্ট বক্সত প্ৰথম কমেণ্টত এভেইলেবল কৰি দিয়া আছে। তাতে আপোনালোকে ক্লিক কৰিলেই চিম্পলি এই পেজটো আহি পাব। এই পেজটোত সকলো তথ্য দিয়া আছে, আপোনালোকে মন কৰি পঢ়ি ল'ব পাৰিব। অন্যথা আপোনালোকে স্ক্ৰল ডাউন কৰি তলত আহিব। তলত আহিলে আপোনালোকে চাব পাৰিব যে ইয়াতে দিয়া আছে এপ্লাই ষ্টাৰ্ট ফ্ৰম 15/5/2020, অৰ্থাৎ 15 তাৰিখৰ পৰা এপ্লাই আৰম্ভ হৈ গৈছে। লাষ্ট ডেট দিয়া আছে 30/5/2020 3 মিডনাইট, অৰ্থাৎ মাজৰাতিলৈকে। আপোনালোকে অফিচিয়েল এডভাৰটাইজমেণ্ট ডাউনলোড কৰিব বিচাৰে, এই ক্লিক হেয়াৰত আপোনালোকে ক্লিক কৰিব, অফিচিয়েল এডভাৰটাইজমেণ্ট ডাউনলোড হৈ যাব। আৰু ইয়াতে দিয়া আছে এপ্লাই অনলাইন। এই এপ্লাই অনলাইনত আপোনালোকে ক্লিক কৰিব। এই এপ্লাই অনলাইনত ক্লিক কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। আপোনালোকে প্ৰথমবাৰ আবেদন কৰি আছে বন্ধুসকল, তেনেহ'লে ইয়াতে এপ্লিকেশ্যন ফৰ্ম ইয়াতে আছে। এই এপ্লিকেশ্যন ফৰ্মত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে এনেদৰে ইণ্টাৰফেচ দেখিবলৈ পাব। ইয়াতে কিছুমান ইনষ্ট্ৰাকশ্যনছ দিয়া আছে। আপোনালোকে যদি বিচাৰে তেনেহ'লে আপোনালোকে পঢ়ি ল'ব পাৰে। অন্যথা আপোনালোকে এই নেক্সট বুলি দি আছে, এই নেক্সটত আপোনালোকে ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰিলে এনেদৰে এটা ইণ্টাৰফেচ আহি যাব। আপোনালোকে ইয়াতে চাব পাৰিছে যে লখিমপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেল, নৰ্থ লখিমপুৰ। পোষ্ট টাইপ ইয়াতে কি পোষ্ট দিয়া আছে চাওক। ইয়াতে দিয়া আছে গ্ৰেড 3 টেকনিকেল, গ্ৰেড 4। বন্ধুসকল, গ্ৰেড 3 কাৰণে যদি আপোনালোকে আবেদন কৰিব বিচাৰে, সেইটো এটা ভিডিঅ' বনাই পেলাই আপলোড কৰা আছে। সেই ভিডিঅ'টোৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত পাই যাব। তাতে আপোনালোকে ক্লিক কৰিলে আপোনালোকে ভিডিঅ'টো চাব পাৰিব যে কি প্ৰচেছত আপোনালোকে আবেদন কৰিব লাগিব। ইয়াতে এই ভিডিঅ'টো মই দেখুৱাম গ্ৰেড 4ত আপোনালোকে কেনেদৰে আবেদন কৰিব। তেনেহ'লে আপোনালোকে চিম্পলি গ্ৰেড 4ত যদি আবেদন কৰিব বিচাৰে, আপোনালোকে গ্ৰেড 4ত ক্লিক কৰি দিব। গ্ৰেড 4ত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে বন্ধুসকল, ইয়াতে গ্ৰেড 4ত অকল 8 পাছ বিচাৰিছে। আপোনালোকে কেৱল 8 পাছ হ'লে হৈ যাব। আপোনালোকে যদি বিচাৰে এই সকলো পদ, এই গোটেইকেইটা পদত আবেদন কৰিব পাৰে। অৰ্থাৎ আপোনালোকৰ যদি কেৱল 8 পাছ হৈ যায়, আপোনালোকে গোটেইকেইটা পদতে আপোনালোকে আবেদন কৰিব পাৰিব। তেনে আপোনালোকে ইয়াতে চিম্পলি সকলোকেইটা পদে আপোনালোকে চিলেক্ট কৰি ল'ব পাৰে। মই পদকেইটা চিলেক্ট কৰি লৈ আছোঁ। পদকেইটা চিলেক্ট কৰি লৈ হোৱাৰ পিছত আপোনালোকে ইয়াতে ছাবমিট বুলি দি আছে, এই ছাবমিটত আপোনালোকে ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰাৰ লগে লগে এনেদৰে এটা ফৰ্ম খোল খাব। এই ফৰ্মটোত আপোনালোকে ফিল আপ কৰিব লাগিব। ফৰ্মটো ফিল আপ কৰা অতি সহজ, মোবাইলৰ যোগেদি অতি সহজে কৰিব পাৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক, স্কিপ নকৰিব বন্ধুসকল। ইয়াতে দিয়া আছে নেম অফ দি কেণ্ডিডেট। আপোনালোকে কেপিটেল লেটাৰত ইয়াতে আপোনাৰ নিজৰ নামটো লিখিব। আপোনাৰ নিজৰ নামৰ আগত শ্ৰী বা মিষ্টাৰ একো ইউজ নকৰিব। তাৰপিছত দিয়া আছে ফাদাৰ নেম। ফাদাৰ নেমটো ইয়াতে লিখিব, আৰু ইয়াতে আপোনাৰ ফাদাৰ নেমৰ আগতে মিষ্টাৰ বা শ্ৰী একো ইউজ নকৰিব। তাৰপিছত মাদাৰ নেমৰ আগতে ইয়াতে লিখিব, মাদাৰ নেমৰ আগতে শ্ৰীমতী বুলি ইউজ নকৰিব। বন্ধুসকল, ইয়াতে আপোনালোক মা দেউতাৰ এড্ৰেছটো বিচাৰিছে, ইয়াতে এড্ৰেছটো ফিল কৰি দিব। তাৰপিছত ইয়াতে দি বিচাৰিছে জেণ্ডাৰ, আপোনাৰ মেল হয় নে ফিমেল হয়, ট্ৰান্সজেণ্ডাৰ। ইয়াতে আপোনালোকে ক্লিক কৰি দিব। আপোনালোকে চিম্পলি ইয়াতে ক্লিক কৰিলেই আপোনালোকৰ এইটো চিলেক্ট হৈ যাব। তাৰপিছত ইয়াতে দি আছে ডেট অফ বাৰ্থ। আপোনালোকৰ ডেট অফ বাৰ্থ কিমান, এইটো আপোনালোকে ইয়াৰে পৰা চিলেক্ট কৰিব। আপোনালোকে চিম্পলি এই বক্সটোত আপোনালোকে ক্লিক কৰিব। বক্সটোত ক্লিক কৰাৰ লগে এনেদৰে এটা কেলেণ্ডাৰৰ দৰে অ'পেন হৈ যাব। ইয়াতে আপোনালোকে চাব পাৰিছে যে এই ইয়াৰটোত আপোনালোকে ক্লিক কৰিব। ইয়াৰটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে কোন ইয়াৰত জন্ম হৈছিল, আপোনালোকে এইটো ইয়াৰে পৰা চিলেক্ট কৰি ল'ব। আপোনালোকে ইয়াৰে পৰা চিলেক্ট কৰি লোৱাৰ পিছত তাৰপিছত দিয়া আছে আপোনাৰ মান্থ। ইয়াতে এই মান্থটোত আপোনালোকে ক্লিক কৰি আপোনাৰ কোন মান্থত জন্ম হৈছিল, এই মান্থটো আপোনালোকে চিলেক্ট কৰি ল'ব। চিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে ইয়াতে কোন ডেটত পৰে, ইয়াৰ পৰা আপোনালোকে ডেটটো ইয়াতে চিলেক্ট কৰি ল'ব। চিলেক্ট কৰি লোৱাৰ পিছত ইয়াতে আপোনালোকে চাব পাৰিছে আপোনাৰ ডেট অফ বাৰ্থটো আপোনাৰ অনুযায়ী চিলেক্ট কৰিব। চিলেক্ট কৰিলে ইয়াতে উঠি যাব। উঠাৰ পিছত আপোনালোকে চিম্পলি আপোনাৰ ইয়াতে বিচাৰিছে যে 1 তাৰিখ 1/1/2020 হিচাপে আপোনাৰ বয়সটো কিমান হ'ব। আপোনালোকে একো কৰিব নালাগে, আপোনালোকে চিম্পলি এই বক্সটোত এবাৰ ক্লিক কৰি দিব। বক্সটো এবাৰ ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰিব যে আপোনালোকৰ ডেট অফ বাৰ্থ অনুযায়ী 1 তাৰিখ 1/1/2020 হিচাপে আপোনালোকৰ কিমান বছৰ, কিমান মাহ, কিমান দিন হয় ইয়াতে উঠি যাব। তাৰপিছত নেক্সট দিয়া আছে প্লেচ অফ বাৰ্থ। আপোনাৰ কোন ঠাইত জন্ম হৈছিল ইয়াতে চিলেক্ট কৰিব। তাৰপিছত দিয়া আছে পুলিচ ষ্টেচন, কোন পুলিচ ষ্টেচনত পৰা আপুনি এইটো চিলেক্ট কৰিব। তাৰপিছত দিয়া আছে ডিষ্ট্ৰিক্ট, আপোনাৰ কোন ডিষ্ট্ৰিক্টত হয় ইয়াতে চিম্পলি চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত আপোনাৰ কোন ডিষ্ট্ৰিক্টত পৰে ইয়াৰ পৰা চিলেক্ট কৰি ল'ব পাৰিব।
নিজৰ ডিষ্ট্ৰিক্ট অনুযায়ী আপোনালোকে নিজে সিলেক্ট কৰি ল'ব। আৰু বন্ধুসকল ইয়াতে দিয়া আছে প্ৰেজেণ্ট এড্ৰেছ, আপোনালোক প্ৰেজেণ্ট এড্ৰেছ কি হয় বৰ্তমান এড্ৰেছটো ইয়াতে লিখিব। আৰু আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছ যদি সেম হয় বন্ধুসকল তেনেহ'লে আপোনালোকে একো কৰিব নালাগে। তেনে প্ৰেজেণ্ট এড্ৰেছ যদি লিখাৰ পিছত আপোনালোকে চিম্পলি ইয়াতে বুলি দিয়া আছে না সেম প্ৰেজেণ্ট এড্ৰেছ, ইয়াতে আপোনালোকে এই সৰু বক্সটোত দিয়া আছে, এই সৰু বক্সটোত আপোনালোকে চিম্পলি ক্লিক কৰিব। এই সৰু বক্সটোত টিক কৰিলে আপোনালোকে প্ৰেজেণ্ট এড্ৰেছ যিটো লিখিছিল আৰু সেই পাৰ্মানেণ্ট এড্ৰেছত সেই সেমটোৱে কপি হৈ যাব। যেনেকুৱা মই লিখি আছোঁ আপোনালোকে চাওক, কিছুমান মই এনেকৈ লিখিলোঁ, লিংক লিখাৰ পিছত মই ইয়াতে চিম্পলি এটা ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ লগে লগে এইটো আপোনালোকে চাব পাৰিছে যে প্ৰেজেণ্ট এড্ৰেছটো আৰু এই পাৰ্মানেণ্ট এড্ৰেছটো চিম্পলি কপি হৈ গ'ল। ঠিক তেনেদৰে তাৰপিছত আপোনালোকে নিজৰ এড্ৰেছটো ইয়াতে লিখিব। লিখাৰ পিছত যদি প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ সেম হয় আপোনালোকে এই বক্সটো টিক কৰি দিব, ইয়াতে ডবল লিখাৰ দৰকাৰ নাই, কপি হৈ যাব নিজে নিজে। তাৰপিছত দিয়া আছে মোবাইল নম্বৰ, আপোনাৰ নিজৰ মোবাইল নম্বৰটো ইয়াতে বহাব। আপোনালোকৰ যদি ডবল মোবাইল নাই তেনেহ'লে আপোনালোকে ইয়াতে মোবাইল নম্বৰটো ফোন নম্বৰ ঠাইত ফিল আপ কৰি দিব পাৰে। চ' ইয়াতে নেক্সট দিয়া আছে ইমেইলটো আপোনালোকে ইয়াতে নিজৰ ইমেইল ফিল আপ কৰিব। ফিল আপ কৰাৰ পিছত ইয়াতে দি আছে আৰ ইউ চিটিজেন অফ ইণ্ডিয়া, আপোনালোকে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়েছ হয় ইয়েছ দি দিব। তাৰপিছত ইফ চ' হাউ, যদি বাই বাৰ্থ দিব, যদি আদাৰ্ছ হয় তেনেহ'লে আদাৰ্ছত ক্লিক কৰিব। তাৰপিছত দিয়া আছে ৰিলিজন, আপোনাৰ ইয়াৰ পৰা ৰিলিজনটো চিলেক্ট কৰি ল'ব। তাৰপিছত নেক্সট দি আছে আপোনাৰ এই তাৰপিছত আছে ৰিলিজনটো আপোনাৰ ইয়াৰ পৰা ইয়াতে আপোনালোকে টাইপ কৰিব লাগিব, ৰিলিজনটো আপোনালোকে ইয়াতে লিখি ল'ব। তো নেক্সট দি আছে PWD দিব্যাংগ, আপোনালোকে PWD অৰ্থাৎ দিব্যাংগ হয় নেকি, যদি হয় দিব, নহ'লে দিব। তো নেক্সট দি আছে কেটাগৰী, আপোনালোকে কোন কেটাগৰীত পৰে ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি ল'ব। ইয়াতে চিম্পলি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ কোন কেটাগৰীত হয় ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি ল'ব। চিলেক্ট কৰি লোৱাৰ পিছত EWS ইকনমিকেলি উইকাৰ ছেকশ্যনৰ ভিতৰত পৰে নেকি, আপোনালোকে ইকনমিকেলি উইকাৰ ছেকশ্যনৰ ভিতৰত পৰে তেনেহ'লে ইয়েছ দিব, নহ'লে দিব। তাৰপিছত ইয়াতে দি আছে বন্ধুসকল এইটো মন কৰিব, লাষ্ট এক্সাম পাষ্ট, আপোনালোকে লাষ্ট এক্সাম কি এক্সাম পাছ কৰিছিল ইয়াতে দি আছে, এইটো আপোনালোকে চিম্পলি ইয়াৰ পৰা ফিল আপ কৰিব লাগিব। তো ইয়াতে দিয়া আছে নেম অফ দি এড্ৰেছ অফ এডুকেশ্যনেল ইনষ্টিটিউশ্যন, আপোনাৰ কোন ইনষ্টিটিউশ্যনৰ পৰা পাছ কৰিছে এইটো আপোনালোকে নেম আৰু এড্ৰেছটো লিখিব লাগিব, আৰু কোন বছৰত পাছ কৰিছিল এইটো লিখিব লাগিব। ইয়াতে দি আছে ডিগ্ৰী ডিপ্ল'মা, আপোনাৰ কোনো ডিগ্ৰী ডিপ্ল'মা আছে নেকি, এইটো আপোনাৰ যদি আছে তেনেহ'লে আপুনি ইয়াতে লিখিব, আৰু আপোনালোকে কোন ইয়াৰত পাছ কৰিছিল এইটো ইয়াতে লিখিব লাগিব। আপোনালোকে ডিগ্ৰী ডিপ্ল'মা পাছ কৰাৰ ইনষ্টিটিউটটোৰ নেম আৰু এড্ৰেছটো এই প্ৰথম বক্সত ফিল কৰিব লাগিব। তাৰপিছত কোন ইয়াৰত পাছ কৰিছিল তাৰপিছত এইটো ফিল আপ কৰিব। ফিল আপ কৰাৰ পিছত আপোনালোকে সেই চাৰ্টিফিকেটটো ফটো মাৰি পেলাই আপোনালোকে ইয়াৰ পৰা আপলোড কৰি দিব। আপোনালোকে যদি অকল 8 পাছ কৰা হয় আপোনালোকে তেনেহ'লে এই 8 পাছৰ ইনষ্টিটিউটটোৰ নেম আৰু এড্ৰেছটো ইয়াতে ফিল আপ কৰিব, আৰু কোন ইয়াৰত পাছ কৰিছিল তেনেহ'লে এইটো ইয়াতে দি দিব। আৰু ইয়াতে চুজ ফাইল আছে, আপোনালোকে 8 পাছৰ চাৰ্টিফিকেটটো ফটো মাৰি পেলাই ইয়াতে আপোনালোকে আপলোড কৰিব লাগিব। আৰু যদি আপোনালোকে 8 পাছতকৈ যদি অধিক অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী কমপ্লিট কৰা হয় তেনেহ'লে আপোনালোকে এই ফটোটো আপলোড নিদিলেও হ'ব। আপোনাৰ HSLC বা হায়াৰ ছেকেণ্ডেৰী ডিটেইলছসমূহ ইয়াতে ফিল আপ কৰি দিব। ইনষ্টিটিউট নেম আৰু এড্ৰেছটো দিব, আৰু কোন ইয়াত পাছ কৰিছিল এইটোও দিব। আৰু হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰতো সেয়াকে আপোনালোকে ইনষ্টিটিউটৰ নেম আৰু এড্ৰেছটো দিব, আৰু ইয়াতে কোন ইয়াত পাছ কৰিছিল সেইটো ইয়াতে দি দিব। নেক্সট আহিছোঁ প্ৰেজেণ্ট অকুপেশ্যন ইফ এনি, যদি বৰ্তমান কিবা কাম কৰিছে এইটো দিব পাৰে, নহ'লে আনএমপ্লয়ড বুলি লিখি দিব পাৰে। তাৰপিছত দি আছে প্ৰিভিয়াছ এপইণ্টমেণ্ট হেল্ড ইফ এনি, আপোনালোকে পূৰ্বতে কোনো এপইণ্টমেণ্ট অৰ্থাৎ কোনো কাজত নিয়োজিত হৈছিল নেকি, যদি হৈছিল তেনেহ'লে ইয়াতে দিব পাৰে, আৰু যদি নহয় তেনেহ'লে দি লিখিব পাৰে। ইয়াতে দি আছে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নং, আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নংটো ইয়াতে চিম্পলি ভৰাই দিব। এইটো আপোনালোকৰ বন্ধুসকল এইটো আপোনালোকে দিব লাগিবই, এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নংটো। তাৰপিছত দি আছে ফেমিলি এনুৱেল ইনকামটো আপোনালোকে ইয়াতে দি দিব। আপোনালোকৰ লগত যদি কোনো এনুৱেল ইনকাম চাৰ্টিফিকেট নাই তেনেহ'লে আপোনালোকে আইডিয়া কৰি বহাই দিব পাৰে, কিন্তু যদি পিছত যদি পিছত যদি ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে যদি আপোনাক মাতে তেনেহ'লে বৰ্তমান আপোনালোকে যি এনুৱেল ইনকামটো দি আছে, ভৱিষ্যত যেতিয়া আপোনালোকে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে যাব তেতিয়া আপোনালোকে এনুৱেল ইনকামৰ যি ইনকামটো ছেম থাকিব লাগিব। অৰ্থাৎ আপোনালোকে ইয়াতে 60,000 দিয়ে তেনেহ'লে ভৱিষ্যত যদি আপোনালোকে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে যায় তেতিয়াহ'লে আপোনালোকে এনুৱেল ইনকামটো যিটো থাকিব সেইটো আৰু এইটোৰ লগত ছেম হ'ব লাগিব। তাৰপিছত নেক্সট দি আছে আৰু BPL কাৰ্ড হোল্ডাৰ, যে যদি ইয়েছ হয় তেনেহ'লে ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি ইয়েছ বুলি চিলেক্ট কৰি দিব, আৰু যদি নহয় তেনেহ'লে নো চিলেক্ট কৰি দিব। তো ইয়াতে দিছে আপোনালোকে কোনো গভৰ্ণমেণ্ট অৰ্থাৎ আৰ ইউ টেম্পৰাৰী অৰ ৰিটায়াৰ্ড পাৰ্চন অফ এ গভৰ্ণমেণ্ট টেম্পৰাৰী ডিপাৰ্টমেণ্ট অফ গভৰ্ণমেণ্ট অফ আছাম, যদি আপোনালোকে কোনো টেম্পৰাৰী বা ৰিটায়াৰ্ড পাৰ্চন হয় গভৰ্ণমেণ্ট আছামৰ তেনেহ'লে আপোনালোকে ইয়াতে ইয়েছ হ'লে ইয়েছ দিব, নহ'লে নোত আপোনালোকে চিলেক্ট কৰি ল'ব। তাৰপিছত দি আছে নেক্সটত আছে আপোনালোকৰ NCC বা আৰ্মি ট্ৰেইনিং লৈছিল নেকি, যদি ইয়েছ হয় ইয়েছত চিলেক্ট কৰিব, নহ'লে আপোনালোকে নোট চিলেক্ট কৰিব। তাৰপিছত নেক্সট দি আছে ৱেদাৰ দেয়াৰ ইজ এনি গভৰ্ণমেণ্ট ছেমি গভৰ্ণমেণ্ট এমপ্লয়ী ইন ইউৰ ফেমিলি, আপোনালোকৰ ফেমিলিত যদি কোনোবা গভৰ্ণমেণ্ট বা ছেমি গভৰ্ণমেণ্টত যদি কাজ কৰি আছে তেনেহ'লে ইয়াতে ইয়েছ হ'লে ইয়েছ দিব, আৰু যদি নহয় তেনেহ'লে নোট আপোনালোকে ক্লিক কৰিব। যদি বন্ধুসকল আপোনালোকে ইয়েছ দিয়ে তেনেহ'লে ইয়াতে আপোনালোকে লিখিব লাগিব যে নেম অফ জব, কি জবত তেওঁ
কাম কৰিছে, আপোনাৰ লগত তেওঁৰ সম্পৰ্কটো কি, ৰিলেশ্যনশ্বিপ, তাৰপিছত আপোনাৰ তেওঁ কি জবত কাম কৰিছে সেইটো লিখিব, পেড ৰন কিমান টকা পায় সেইটো লিখিব, প্লেচ অফ পষ্টিং কোন ঠাইত পষ্টিং আছে সেইটো লিখিব, পাৰ্মানেণ্ট হয় নে টেম্পৰাৰী হয় এইটো ইয়াতে ডিটেইলছটো দিব লাগিব। তাৰপিছত নেক্সট আহিছে ফটো আৰু ছিগনেচাৰ, আপোনাৰ ফটোটো দিব লাগিব 35 KB ভিতৰত হ'ব লাগিব, আৰু 250 পৰা আৰম্ভ কৰি 320 বিচাৰিছে হাইট পিক্সেল, আৰু তাৰপিছত ইয়াতে নেক্সট আছে ৱেইট বিচাৰিছে 150 পিক্সেলৰ পৰা আৰম্ভ কৰি 220 পিক্সেলৰ ভিতৰত। ঠিক ছিগনেচাৰটো এনেকুৱা 30 KB ভিতৰত হ'লে হৈ যাব, 100 KB পৰা আৰম্ভ কৰি 180 KB পিক্সেলটো বিচাৰিছে হাইট, আৰু ৱেইট বিচাৰিছে 150 পিক্সেলৰ পৰা আৰম্ভ কৰি 220 পিক্সেল। বন্ধুসকল আপোনাৰ ফটোৰ ছিগনেচাৰ কেনেদৰে বনাব চিম্পলি আপোনালোকে নিজৰ মোবাইলৰ যোগেদি বনাই ল'ব পাৰিব। ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এটা ভিডিঅ' লিংক দি আছে, তাৰে যোগেদি আপোনালোকে ক্লিক কৰি পেলাই আপোনাৰ চাই লওক যে কেনেদৰে আপোনালোকে ফটো আৰু ছিগনেচাৰটো বনাই ল'ব পাৰিব। বনাই পেলাই আপোনালোকে ইয়াতে ক্লিক কৰি পেলাই ইয়াতে যে ক্লিক হেয়াৰ উঠিছে ক্লিক হেয়াৰত আপোনালোকে ক্লিক কৰি পেলাই আপোনাৰ আপলোড দিব পাৰিব। তাৰপিছত নেক্সট আছে ইয়াতে পাছৱৰ্ডটো আপোনালোকে বহাব। বন্ধুসকল ইয়াতে পাছৱৰ্ডটো 8টা কেৰেক্টাৰৰ পৰা আৰম্ভ কৰি 12টা কেৰেক্টাৰৰ ভিতৰত হ'ব লাগিব, আৰু বন্ধুসকল পাছৱৰ্ডটো আপোনালোকে বহাৰ পিছত মনত ৰাখিব অথবা লিখি ৰাখিব কোনো ঠাইত, কিয়নো যদি আপোনালোকে পিছত এডমিট কাৰ্ড যেতিয়া ডাউনলোড কৰিব অথবা এপ্লিকেশ্যন ফৰ্মটো ডাউনলোড কৰিব তেতিয়াহ'লে আপোনালোকক এই পাছৱৰ্ডটো দৰকাৰ হ'ব পাৰে। তাৰপিছত নেক্সট আপোনালোকে ছাবমিট বাটন আছে, ছাবমিট বাটনত ক্লিক কৰি দিব। কিন্তু ছাবমিট বাটনত ক্লিক কৰাৰ আগতে আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো আপোনাৰ কি ফিল আপ কৰিলে সেইটো ভালদৰে চাই ল'ব, কিয়নো এবাৰ ছাবমিট বাটনত ক্লিক কৰাৰ পিছত আপোনালোকে আকৌ এডিট কৰিব নোৱাৰে। ছাবমিট বাটনত ক্লিক কৰাৰ পিছত আপোনালোকৰ এপ্লিকেশ্যনটো ছাকচেছফুলি হৈ যাব। ছাকচেছফুল হোৱাৰ পিছত আপোনালোকে ওচৰতে দিয়া থাকিব প্ৰিণ্ট এপ্লিকেশ্যন ফৰ্ম। প্ৰিণ্ট এপ্লিকেশ্যন ফৰ্মত আপোনালোকে ক্লিক কৰিব। প্ৰিণ্ট এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মটো ডাউনলোড হ'ব। আপোনালোকে ডাউনলোড কৰি ৰাখিব পাৰে, অথবা ডাউনলোড কৰি ৰখাৰ পিছত আপোনাৰ যেতিয়া মন যায় তেতিয়া আপোনালোকে প্ৰিণ্ট আউট কৰি ল'ব পাৰিব। আৰু বন্ধুসকল DME ফালৰ পৰা ওলোৱা যি বাকী পদসমূহ আছে, অৰ্থাৎ 79টা নন টেকনিকেলৰ পদ আছে, আৰু হ'ল 333টা টেকনিকেলৰ পদ আছে। এই পদসমূহৰ আপোনালোকে এডভাৰ্টাইজমেণ্টটো আৰু হ'ল কেনেদৰে আবেদন কৰিব, নিজৰ মোবাইলৰ যোগেদি কেনেদৰে আবেদন কৰিব, সেই লিংকসমূহ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, তাৰে পৰা আপোনালোকে ক্লিক কৰি যদি চোৱা নাই তেনেহ'লে চাই ল'ব পাৰিব। আৰু এই ভিডিঅ'টো জনাবলগীয়া এইখিনি আছিলে। ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱ দাদা বাইদেউসকলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু যদি প্ৰথমবাৰ আমাৰ এই চেনেল আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।